মই প্ৰথমতে আপোনালোকৰ চেনেলৰ জৰিয়তে আমাৰ মহিলাসকলক প্ৰণাম জনাই ধন্যবাদ জনাব লাগিব। মহিলাসকলে প্ৰতিটো দিশতে প্ৰতিটো ক্ষণতে সকনি ভূমিকা লোৱাৰ কাৰণে আজি গণেশ চতুৰ্থী দিনাখনে নাৰী অবলীকৰণৰ ঐতিহাসিক দিন। নাৰী শক্তিৰ অধিনিয়ম জৰিয়তে আমাৰ 33% লোকসভা আৰু বিধানসভাত সংসদত গৃহীত কৰা হৈছে। এইকাৰণে আমি চৰাইদেউ জিলা মহিলা মৰ্চাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদসূচক কাৰ্যসূচী আজি চৰাইদেউ জিলাৰ আমি এই জিলা মুখ্য কাৰ্যালয়তে এই কাৰ্যসূচী লোৱা হৈছে। আৰু আমি সকলোৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ দিবই লাগিব, যিহেতু বহুত দিনতে মহিলাৰ সংৰক্ষণৰ কাৰণে কৈ আছিলে তথাপিতো এইটো সম্ভৱ হোৱা নাছিলে। আজি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসম্ভৱটো সম্ভৱ কৰি পেলালে। 33% মহিলা সঁচাকেই আমি গৌৰৱ অনুভৱ কৰিছোঁ, বহুত ডাঙৰ উপহাৰ দিলে আমাৰ মহিলাসকলক। এইকাৰণে আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। ধন্যবাদ। মই প্ৰথমতে আপোনালোকৰ চেনেলৰ জৰিয়তে আমাৰ মহিলাসকলক প্ৰণাম জনাই ধন্যবাদ জনাব লাগিব। মহিলাসকলে প্ৰতিটো দিশতে প্ৰতিটো ক্ষণতে সকনি ভূমিকা লোৱাৰ কাৰণে আজি গণেশ চতুৰ্থী দিনাখনে নাৰী অবলীকৰণৰ ঐতিহাসিক দিন। নাৰী শক্তিৰ অধিনিয়ম জৰিয়তে আমাৰ 33% লোকসভা আৰু বিধানসভাত সংসদত গৃহীত কৰা হৈছে। এইকাৰণে আমি চৰাইদেউ জিলা মহিলা মৰ্চাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদসূচক কাৰ্যসূচী আজি চৰাইদেউ জিলাৰ আমি এই জিলা মুখ্য কাৰ্যালয়তে এই কাৰ্যসূচী লোৱা হৈছে। আৰু আমি সকলোৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ দিবই লাগিব, যিহেতু বহুত দিনতে মহিলাৰ সংৰক্ষণৰ কাৰণে কৈ আছিলে তথাপিতো এইটো সম্ভৱ হোৱা নাছিলে। আজি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসম্ভৱটো সম্ভৱ কৰি পেলালে। 33% মহিলা সঁচাকেই আমি গৌৰৱ অনুভৱ কৰিছোঁ, বহুত ডাঙৰ উপহাৰ দিলে আমাৰ মহিলাসকলক। এইকাৰণে আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। ধন্যবাদ।